মৰমৰ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক দ্বিঘাত সমীকৰণৰ 4 যেটো এক্সাৰসাইজ আছে সেই এক্সাৰসাইজটোৰ 5 নম্বৰ আৰু 6 নম্বৰ কুৱেশ্যন এটা কৰাই দিম এটা 5 নম্বৰ কুৱেশ্যনটো আমি প্ৰথমতে আমি চাই লওঁ 5 নম্বৰ কুৱেশ্যনটো দিয়া আছে এটা সমকোণী ত্ৰিভুজৰ উচ্চতা ইয়াৰ ভূমিতকৈ 7 সেন্টিমিটাৰ কম যদি অতিভুজটো 13 সেন্টিমিটাৰ অইন দুটা বাহু উলিয়াব লাগে গতিকে আমি সমকোণী ত্ৰিভুজ এটাৰ ছবি এটা লৈ লৈছো এই সমকোণী ত্ৰিভুজটোৰ ভূমিটো আমি x বুলি ধৰি লৈছো ইয়াৰ উচ্চতাটো x - 7 হ'ব কাৰণ 7 সেন্টিমিটাৰ কম বুলি কৈছে আৰু অতিভুজটো 13 ধৰা হল ভূমি সমান x উন্নতি সমান x - 7 অতিভুজ সমান 13 এটা যেহেতু সমকোণী ত্ৰিভুজ এই ত্ৰিভুজটো সমকোণী ত্ৰিভুজ গতিকে ইয়াত আমি পাইথাগোৰাছৰ উপপাদ্যটো প্ৰয়োগ কৰিব পাৰো পাইথাগোৰাছৰ উপপাদ্যটো কি আছিল অতিভুজৰ বৰ্গ সমান ভূমিৰ বৰ্গ যোগ উন্নতি বৰ্গ h² = b² + p² এটো হল পাইথাগোৰাছৰ উপপাদ্য এই পাইথাগোৰাছৰ উপপাদ্য মতে আমি যদি লিখি দিও according to question অৰ্থাৎ প্ৰশ্ন মতে x² + x - 7 whole square equal to 13 square ব্ৰেকেটৰ ভিতৰত তোমালোকে লিখি থব পৰা পাইথাগোৰাছৰ উপপাদ্য মতে এতিয়া আমি লেফট হ্যান্ড সাইডটো বিস্তাৰ কৰিব লাগিব লেফট হ্যান্ড সাইডটো দিয়া আছে x² প্লাস এটো a - b হোল স্কয়ার সূত্ৰৰ আৰ্হিত আছে সেই আৰ্হিটোৰ লগত মিলাই লিখিলে হ'ব x² - 14x plus 49 equal to 169 13 square equal to 169 গতিকে twice x square minus 14x plus 49 minus 169 equal to 0 next আকৌ আমি simplify কৰিব লাগিব twice x square minus 14x minus 120 equal to 0 ইয়াৰ পৰা আকৌ আমি দুইটো কমন লব পাৰো দুইটো কমন ললে থাকিব x square minus 7x minus 60 equal to 0 this implies x square minus 7x minus 60 equal to 0 এতিয়া আমি দেখিলো এই যেটো সমীকৰণ পালো এই সমীকৰণটো দ্বিঘাত সমীকৰণৰ আদৰ্শ ঠাচৰ সৈতে মিলি গল একে হৈছে ইয়াতে a ৰ ভ্যালুটো আছে 1 b ৰ ভ্যালুটো আছে -7 আৰু c ৰ ভ্যালুটো আছে -60 আৰু দ্বিঘাত সমীকৰণত যেতিয়া উৎপাদক বিশ্লেষণ পদ্ধতি প্ৰয়োগ কৰো তাৰ কাৰণে আমি ফাৰ্স্ট পূৰণ কৰিব লাগে a আৰু c টো পূৰণ কৰি দিলে 1 * 60 = 60 60 ৰ উৎপাদক বিলাক যদি আমি উলিয়াব চাও 2 ৰে হৰণ কৰিলে 30 বাৰ যাব আকৌ 2 ৰে হৰণ কৰিলে 15 বাৰ যাব 3 ৰে হৰণ কৰিলে 5 বাৰ যাব 5 × 3 = 15 পাম এটা 2 × 4 4 × 3 = 12 12 ৰ পৰা যদি 5 টো বিয়োগ কৰো আমি b ৰ ভ্যালুটো 7 পাই যাম গতিকে আমি লিখিব পাৰিম 12 - 5 = 7 লিখিব পাৰিম this implies x square minus 12 minus 5 whole into x minus 60 equal to 0 this implies x square minus 12x plus 5x minus 60 equal to 0 this implies এই প্ৰথম ৰাশি দুটা আৰু দ্বিতীয় ৰাশি দুটা প্ৰথম ৰাশি দুটাৰ ভিতৰত আমি কমন লব পাৰো x2 কমন ললে থাকিব x - 12 নেক্সট টাৰ্ম দুটাত 5 টো কমন ললে থাকিব x - 12 equal to 0 যেহেতু এই উৎপাদক দুটা একে হৈছে দুটাৰ আমি কমন লব পাৰো কমন ললে কি কমন লম আমি x - 12 টো কমন লম আৰু থাকি যাব x + 5 টো equal to 0 this implies x - 12 equal to 0 or x + 5 equal to 0 যেহেতু এই সংখ্যা দুটাৰ পূৰণফলটো শূন্য গতিকে x - 12 equal to 0 বা x + 5 equal to 0 ইয়াৰ পৰা আমি পাম x equal to 12 এটোৰ পৰা পাম x equal to -5 গ্ৰহণযোগ্য নহয় কিয়নো এটো নেগেটিভ পাইছো
বাহুৰ দৈৰ্ঘ্য কেতিয়াও নেগেটিভ হ'ব নোৱাৰে ত্ৰিভুজ এটাৰ বাহুৰ দৈৰ্ঘ্যটো নেগেটিভ পোৱাৰ কাৰণে এইটো আমি গ্ৰহণযোগ্য নহয় বুলি কৈছো নেক্সট x ৰ ভ্যালুটো আমি 12 পাইছো x মানে আছিল আমাৰ ভূমি এটাকে সমকোণী ত্ৰিভুজটোৰ ভূমি সমান 12 উন্নতি সমান x minus 7 equal to 12 বিয়োগ 7 সমান 5 সেন্টিমিটার আৰু অতিভুজটো প্ৰশ্ন দিয়ে আছে 13 সেন্টিমিটাৰ এবাৰ মই তোমালোকক 6 নম্বৰ কোৱেশ্চনটো কৰি দিব খুজিছো 6 নম্বৰ কোৱেশ্চনটো এবাৰ পঢ়ি চোৱা কোৱেশ্চনটো দিয়া আছে এটা কুটিৰ শিল্পই দৈনিক এটা নিৰ্দিষ্ট সংখ্যক মাটিৰ বাচন তৈয়াৰ কৰে দেখা গল প্ৰতিটো বস্তুৰ উৎপাদন খৰচ টকা সিদিনাৰ উৎপাদিত বস্তুৰ সংখ্যাৰ দুগুণতকৈ 3 বেছি যদি সিদিনা উৎপাদনৰ মুঠ ব্যয় 90 টকা উৎপাদিত বস্তুৰ সংখ্যা আৰু প্ৰতিটো বস্তুৰ ব্যয় কিমান হ'ব আমি উলিয়াব লাগে ধৰা হল বস্তুৰ সংখ্যাটো আমি ফাৰ্স্ট ধৰি লম বস্তুৰ সংখ্যাটো যদি আমি x বুলি ধৰি লম বস্তুৰ সংখ্যা সমান x বস্তুৰ সংখ্যাটো আমি x বুলি লৈছো আৰু খৰচটো আমাক দিয়া আছে উৎপাদিত বস্তুৰ দুগুণতকৈ 3 বেছি গতিকে খৰচ হ'ব আমাৰ প্ৰতিটো বস্তুৰ ক্ষেত্ৰত twice x plus 3 প্ৰতিটো বস্তুৰ খৰচ হ'ল twice x plus 3 যেহেতু দুগুণ বুলি কৈছে x ৰ দুগুণ twice x plus 3 3 বেছি আৰু প্ৰশ্ন মতে কৈছে এটা প্ৰশ্ন মতে আমাক কি বুলি কৈছে সেই উৎপাদিত বস্তুখিনিৰ টোটাল খৰচটো 90 টকা গতিকে আমি according to question কি লিখিম x whole into twice x plus 3 equal to 90 এই 90 টো যে আমি পালো বা এই দুটা সংখ্যা পূৰণ কৰিলো পূৰণ নকৰি আমি যোগও কৰিব পাৰিলো হয় কিন্তু যোগ কৰা নাই কিয় পূৰণ কৰিছো আমি এটা সাধাৰণ এক্সাম্পল চালে গম পাম ধৰা হল আমাৰ কলম আছিল 5টা প্ৰতিটো কলমৰ খৰচ আছিল 5 টকা তেতিয়া আমি কেনেকৈ পাম 5 পূৰণ 5 5 5 গুণ 25 25 আমি যেনেকৈ পাম ইয়াতো ঠিক তেনেকুৱাকৈ বস্তুৰ সংখ্যাটো দিয়া আছে x খৰচটো দিয়া আছে twice x plus 3 গতিকে আমাৰ টোটাল খৰচটো আমি পালো x whole into twice x plus 3 equal to 90 this implies twice x square plus thrice x equal to 90 this implies twice x square plus thrice x minus 90 equal to 0 এতিয়া আমি দেখিলো এই যেটো সমীকৰণ পালো এই সমীকৰণটো আমাৰ ax square plus bx plus c equal to 0 আৰ্হিৰ যেটো আদৰ্শ কথা আছিল দ্বিঘাত সমীকৰণৰ সেই আৰ্হিটোৰ লগত মিলি গৈছে আৰু সেই আৰ্হিটোৰ লগত মিলি যোৱাৰ কাৰণে ফাৰ্স্ট আমি a আৰু c টো পূৰণ কৰিব লাগিব 2 into 90 2 into 90 কৰিলে 180 নেক্সট 180 ৰ উৎপাদক বিলাকৰ যোগ বা বিয়োগ কৰি b ৰ ভ্যালু c উলিয়াব লাগিব গতিকে ফাৰ্স্ট 2 ৰে ডিভাইড কৰা 2 ৰে ডিভাইড কৰিলে 90 টাইমস আকৌ 2 ৰে ডিভাইড কৰিলে 45 টাইমস again 3 ৰে ডিভাইড কৰিলে 15 টাইমস 3 ৰে ডিভাইড কৰিলে 5 টাইমস এটা আমি উৎপাদক বিলাক উলিয়াই ললো উৎপাদক বিলাকৰ যদি আমি এতিয়া চাও 5 3 গুণ 15 2 গুণ 4 4 3 গুণ 12 15 ৰ পৰা 12 বিয়োগ কৰিলে আমি 18 টো পাই যাম গতিকে আমি লিখিম this implies twice x square plus 15 minus 12 whole into x minus 90 equal to 0 this implies twice x square plus 15x minus 12x minus 90 equal to 0 this implies এতিয়া ফার্স্ট টার্ম দুটাত আমি কমন লব পৰা বস্তু সংখ্যাটো হল x x টো আমি কমন ললে পাম twice x plus 15 next এই দুটা টার্মত আমি কমন লব পৰা ৰাখি আছে 12 আৰু 90 ৰ ভিতৰত আমি কমন লব লাগিব কাৰণ x টো ইয়াতে 90 নাই গতিকে x টো কমন লবই নোৱাৰো 6 গুণ 12 আৰু 6 15 90 গতিকে 6 টো কমন লব পাৰিম 6 টো কমন ললে আমি পাম twice x plus 15 equal to 0 এই উৎপাদক দুটা একে হল একে হোৱাৰ কাৰণে যিকোনো এটা আমি উৎপাদক লিখি লৈছো twice x plus 15 whole into x minus 6 equal to 0 এতিয়া আমি আগৰ পদ্ধতিত যদি চাও এই সংখ্যা দুটাৰ পূৰণফলটো শূন্য পাইছো গতিকে twice x plus 15 equal to 0 বা x minus 6 equal to 0 this implies twice x equal to minus 15 plus asile পক্ষান্তৰ কৰি দিয়াৰ লগে লগে মাইনাস হৈ গল
এতিয়া 2 টো x ৰ লগত পূৰণ হৈ আছে পক্ষান্তৰ কৰি দিলে হ'ব -15/2 this implies x = আমি পাম ইফালে 6 -6 আছে পক্ষান্তৰ কৰি দিয়াৰ কাৰণে +6 এটো যেহেতু মাইনাস আছে আৰু ভগ্নাংশ আছে এটো গ্ৰহণযোগ্য নহয় x = 6 টো গ্ৰহণযোগ্য হ'ব x = 6 টো যেহেতু গ্ৰহণযোগ্য হৈছে গতিকে নিৰ্ণেয় বস্তুৰ সংখ্যা x = 6 আৰু খৰচ সমান twice x + 3 = 2 * 6 + 3 6 × 12 + 3 12 × 3 15 এটো হ'ব টকা গতিকে আমি এটো শুদ্ধ হৈছে নে নাই আমি প্ৰমাণ কৰিও চাব পাৰো যেহেতু আমাৰ উৎপাদিত বস্তুৰ সংখ্যাটো 6 পালো 6 পালো আৰু খৰচ পালো 15 6 15 90 আমাৰ প্ৰশ্নত দিয়া আছিল টোটাল খৰচটো 90 টকা থ্যাংক ইউ